ইমান জল্দা জল্দি হয়েছে আমার টমটমান যে ঢুকাব গেছে মানে ইমানে দেরি হয়েছে এখানে বরষুণ বতরও দেখাই দিছে বতরটা বেয়া বরষুণ টমটমত গৈছো এপিনে আরিফে ফোন করি আছে শুনি কিন্তু মই চাও মানে জোতে টমটমত লগাবলগীয়া হয়েছে মানে যোৱাকণ যদি যোৱাকণ টাইম আর লগাই লো কালার শুনাইছে কালার ধরলে ধরব আর নধরলে আর কি খাব ধরলে হল আর তো এই যা স্পাইসি হিয়া বকো সব পুরো বহুত বরষুণ দিছে এটা মই কি কওঁ নানা নয় বরষুণ কেনেকে নাজানো গোটেই কাপোৰ বৰবাদ হৈ যাব লগতে মোৰ মেকআপো বৰবাদ হ'ব লগতে ময়ো বৰবাদ হৈ যাম কি কৰিম ভগৱান দেখিছে বহুত দিছে বরষুণ চাওক আমি করবলে আহিছিল বহুত বেছি বরষুণ এবার কমে এবার দিয়ে মই অথনি পৰা ৰুকি আছো কৰিব পৰা নাই পাৰিম তাত এই জেগা মিলে আছে তো কৰি লওঁ ইয়াতে কাৰণ দূৰত যাব নোৱাৰোঁ দূৰত গ'লে বৰষুণ দিলে কেমেৰাও দি দিব লগতে ময়ো দি দিম গহনা পাতি সব বৰবাদ হৈ যাম মই কি কৰোঁ কি বতৰ দিছে অ' খেনাখন পাইও হৈ গ'ল মোৰ জাপিটো লৈ আনচোন মানে খেনাখন যে ভিডিঅ' কৰিছিলোঁ মই খেনাখন বৰষুণ দিয়াৰ কাৰণে কৰিব নোৱাৰিলোঁ আজি আকৌ ওলাইছোঁ মই ভিডিঅ'টো কৰিবলৈ চাই থাকিব ভিডিঅ'টো আজি বৰষুণটো নিদিলে হ'ল তথাপিতো বতৰটো বেয়াই মানে ভালো নহয় ৰ'দ দিয়া নাই কিন্তু বৰষুণটো দিয়া চান্স আছে আৰু 50% চান্স আছে বাকী নাজানো আৰু মোৰ লাকৰ লগত কথা বোলা অঁ বিহু প্ৰগ্ৰাম নাই মই ভিডিঅ' এটা কৰোঁ এতিয়া গৈ আছে অ ভণ্টি আ এতিয়া ময়ো গৈ আছোঁ ভণ্টি আহি আছে চেণ্ডেল ডিজিটেল জুনিয়র্স বুলি সবে সাবস্ক্রাইব করে দিব মোৰ ভিডিঅ' নোচোৱা হল আৰু মানুহবোৰে গৈ আছো আমি অলপমান আগলৈকে মানে সেইপিনে ভিডিঅ' কৰি থাকাই হয় আৰু আমাৰ লোকেশ্যন বেলেগ নাই আইতা তাতে কৰোঁ তাৰপিছত এতিয়া মানে ইটো চাইডলৈ গৈ আছোঁ কৰিবলৈ ভিডিঅ'টো দুপুৰ পালোঁ চাওঁ আপুনি নাখাওঁ কিন্তু আপোনালোকে ছাবস্ক্ৰাইবে নকৰে চেনেলটো আপোনালোকৰ কাৰণে মই ব্লগো বনাই আছোঁ মই কান্দি দিম এতিয়া দুখো পাইছোঁ মই ইমান দুখ পাইছোঁ ৰ'দ ডালত বনাই আছোঁ ভিডিঅ' ছাবস্ক্ৰাইব অকণ কৰিবলৈ নোৱাৰে ইমান চিপজ আকৌ ফ্ৰী হয় ছাবস্ক্ৰাইবটো পইচা দিব লাগে নেকি যোন পাৰ্নিক চাওঁ না বৰষুণ না ৰ'দ না বতাহ কাটি লৈ পেলাই নিজৰ কামত মগ্ন
লেপত পাতি আছে সব ঠিক আছে সব না জানো সব